জনাঞ্চলত ভোকাতুর বন্যপ্রাণীর আতঙ্ক। কাজিরঙ্গার পৰা ওলাই অহা গড় আবদ্ধ বোকা। মহপাড়া গাঁৱৰ পথাৰত দৌৰিছে অসম গৌৰৱ। কাজিরঙ্গার কহরা বনাঞ্চলৰ পৰা ওলাই অহা গড় আবদ্ধ হল ম’হপাড়া গাঁৱৰ জলাশয়ৰ বোকাত। নটাকৈ হাতীৰে অভিযান চলালে বন বিভাগে আৰু বোকাৰ পৰা তুলি প্ৰায় আঢ়ৈ ঘণ্টা চেষ্টাৰ অন্তত উভতাই নিলে কাজিৰঙালৈ। গড়টো মানে প্ৰথম অৱস্থাত বোকাত লাগি ধৰিছিলে, তেতিয়া আমাক খবৰ দিছিলে গাঁৱৰ কোনোবা এজনে। আমি নটা হাতী প্ৰয়োগ কৰিছিলোঁ আৰু এই হাতীকেইটা হেৰি কৰি গড়টো ঘূৰাবৰ কাৰণে আমাৰ প্ৰায় তিনি ঘণ্টা সময় আমি হেৰি কৰিছিলোঁ। ৰাতিপুৱা ছটামান বজাৰ পৰা চাৰে দহটামান বজাত আমি এইটো গড়টো ঘূৰাবলৈ সক্ষম হৈছিলোঁ। নিশাৰ ভাগত গড়টো ওলাই গৈছিল সমীপৰ জনাঞ্চললৈ আৰু পুৱা বনকৰ্মীয়ে বোকাৰ পৰা তোলাৰ পাছত মানুহ দেখি দিগবিদিক হেৰুৱাইছিল অসম গৌৰৱে। পোহৰ হৈ যোৱাৰ পিছত গাঁৱৰ গৰু ছাগলী চব মেলি দিছে, তাৰপিছতে মানুহবিলাক ওলাই আহিছে। তাৰ গঁড়টো তাৰমানে দিগবিদিক হেৰাই পেলাই যেনি তেনি যাবলৈ মানে লৈছিলে। মৰাণৰ গোলাইত গুণামহৰ আক্ৰমণ। স্কুটি লৈ ঘৰলৈ বুলি আহি আছিল চালক আৰোহী, পিছে হঠাৎ খেদি আহিল এটা প্ৰকাণ্ড গুণামহে। পলায়নৰ কোনো সুযোগেই নাপালে তপন সোণোৱাল আৰু পিতুল সোণোৱাল নামৰ স্কুটিৰ চালক আৰোহীয়ে। কন্যাৰ বিয়াৰ বাবে বজাৰ কৰিবলৈ গৈ উভতি আহোঁতেই ঘটিল ভয়ংকৰ ঘটনা। বনৰীয়া ম’হৰ উৎপাত আজি নহয় আজি কেইবাবছৰৰ পৰা বনৰীয়া ম’হৰ উৎপাত, এতিয়াও পথাৰত মানে মানুহৰ শস্য বহুত নষ্ট কৰিছে। ঘটনাটো মানে মোৰ ছোৱালীৰ বিয়া আছিলে, বিয়া থকাত মানে বজাৰৰ পৰা ঘূৰি কুটুহাৰ পৰা ঘৰলৈ ঘূৰি যোৱা অৱস্থাত পৰণিবেলাই আৰু নাজন গাঁৱৰ মাজৰ পথাৰৰ মাজত আমাক বনৰে মহে খুন্দা মাৰিছে। শৰীৰৰ বিভিন্ন অংগত আঘাত পালে দুয়ো, এতিয়া দুয়ো চিকিৎসাধীন খোৱাং চিকিৎসালয়ত। আমি স্কুটিৰ পৰা দুইজনে পৰি যাওঁ, তেতিয়া মই আঁঠুত পাইছোঁ দুইটা আঁঠুত আৰু ভৰিত পাইছোঁ অলপ, তাৰপিছত বুকুত পাইছোঁ মানে হাতৰ বাৰখিত আৰু কঁকালত। মোৰ ঘৰ নতুন বলাই গাঁও, নামটো তপন সোণোৱাল। কাজিৰঙাৰ পৰা নীলপদ্ম শৰ্মা আৰু মৰাণৰ পৰা তপুব্ৰত গগৈৰ সহযোগত নিউজ ডেস্ক DY365।